বৰ্তমান সময়ত সকলোৱে ফাৰ্মিং কৰিবলৈ বিচাৰিছে সকলোৱে নিজৰ চাকৰি এৰি ফাৰ্মিংলৈ শিফট হ'ব বিচাৰিছে বহুতে মোলে প্ৰশ্ন কৰে বহুতে মোক কল কৰে কমেন্ট আহে যে আমিও আগন্তুক দিনত ফাৰ্মিং কৰিবলৈ বিচাৰিছো কিন্তু আমি কনফিউজ হৈ আছো ডেইৰী কৰিম নে ছাগলী কৰিম নে গাহৰি কৰিম নে আমি পোল্ট্ৰিৰে আৰম্ভ কৰিম ইয়াৰ লগত আহে কেপিটেল ইনভেষ্টমেন্টৰ কথা ৰিস্কৰ কথা সময় লাগে আৰু তাৰ পিছত আহে যদি সব ঠিকে থাকে প্ৰফিট আজি ভিডিঅ'টোত আমি কথা পাতিম এই গোটেইবোৰ বিষয়ৰ ওপৰত প্ৰত্যেকটা সেক্টৰ আমি লম প্ৰত্যেকটা সেক্টৰৰে পজিটিভ নেগেটিভৰ ওপৰত কথা পাতিম হাই গাইজ ওয়েলকাম বেক টু মাই ইউটিউব চেনেল কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৱে ভালে আছে আজি ভিডিঅ'টোত গোটেইখিনি কথা পাতিবলৈ মই চেষ্টা কৰিছো নিজৰ পাৰ্সোনেল এক্সপেৰিয়েন্সখিনি আজি বহুত বছৰৰ পৰা আমি কৰি আছো গোটেইখিনি কথা পাতিম আশা কৰিছো আপোনালোকে ভিডিঅ' চাই ভাল পাব বল ভিডিঅ'টো আৰম্ভ কৰোঁ ফাৰ্মিঙত অহাৰ আগতে আমি এটা কথা জানা উচিত এই ফিল্ডত আহিব লাগিলে আমাক লাগিব ধৈৰ্য আমাক লাগিব কনসিস্টেন্সি আৰু আমাক লাগিব সদায় শিকি থকাৰ এটা মাইন্ডসেট লাৰ্নিং সদায় আছে সদায় শিকিব লাগিব সদায় আকৌ হেতু ইমপ্লিমেন্ট কৰিব লাগিব দুই নম্বৰতে কথা হল আপুনি আপোনাৰ বৰ্তমান কাৰেন্ট জবটো এৰি ফাৰ্মিঙত আহিব নালাগে জব কৰি থাকিও আমি লাহে লাহে ফাৰ্মিঙত আহিব পাৰো পাৰ্ট টাইম কেও আমি ফাৰ্মিং কৰিব পাৰো আৰু তৃতীয় কথা হল আমি সৰুকে আৰম্ভণি কৰিব লাগে যিমান সৰুকে আৰম্ভণি কৰো সিমানে ৰিস্কটো কম হয় গতিকে আমি লাহে লাহে যদি কিবা এটা বেয়াও হয় আমাৰ লছ খুবেই কম হয় বা আমাৰ লছ নহয় গতিকে এটা বস্তু মনত ৰাখিব যে লাইভষ্টক ফাৰ্মিঙত লছ থাকিবই আপুনি সৰুকে আৰম্ভণি কৰক লাহে লাহে আগবঢ়ক যিমান ডাঙৰ ডাঙৰ ফাৰ্ম আমি দেখো সবেই একদম জিৰোৰ পৰা এটা দুটা এনিমেলছ লৈ পেলাই আৰম্ভ কৰা ফাৰ্ম হয় গতিকে এইখিনি হল মেইন বেসিক কথাখিনি বলক আমি একদম ডিটেইলকে কথা পাতো প্ৰথমতে কথা পাতো বলক ডেইৰীৰ ওপৰত ডেইৰী ক্ষেত্ৰত মোটামুটি আমাক প্ৰথম অৱস্থাত আমাক 2 পৰা 5 লাখ টকা মানলৈকে প্ৰয়োজন হ'ব পাৰে কেপিটেল ইনভেষ্টমেন্টৰ ক্ষেত্ৰত আমি যদি দুজনী গাড়ী আৰম্ভ কৰো তেতিয়া আমাক মোটামুটি কমতে আমাক 2 লাখ টকাৰ প্ৰয়োজন তাৰ উপৰি আমাক শেডটো দৰকাৰ হয় শেডৰ ক্ষেত্ৰত আমি কম মূলধনে কৰিব পাৰো কিন্তু তলৰ ফ্লোৰিংখন আমাক সদায় পকা হলে ভাল হয় গতিকে ডেইৰী ক্ষেত্ৰত আমাৰ এনেকুৱা মই দেখো যে এটা এটো হাই কেপিটেল ইনভেষ্টমেন্ট বিজনেস হয় কিন্তু তাৰ লগতে এটোৰ পৰা ৰিটাৰ্ণসও আকৌ ডেইলি আহে আমি গৰু ক্ষেত্ৰত সদায় আমি গাখীৰটো পাই থাকো আৰু লগতে আমি গোবৰটোৰো ব্যৱহাৰ কৰিব পাৰো ইমান গোবৰ আমি সেলও কৰিব পাৰো সো গাখীৰ আমি যদি সদায় সেল কৰো তেতিয়া হলে আমাৰ এটা ইনকাম সদায় হৈ থাকে তো যেনে ধৰণে গৰু ইনভেষ্টমেন্টটো বেছি সেই ধৰণে আকৌ ৰিটাৰ্ণসও ইয়াৰ সোনকালে আহে বা বেছি আহে ডেইলি আহে একচুয়ালি সো চাবলৈ গলে আমাক প্ৰথমতে ডেইৰী ক্ষেত্ৰত ভাল এনিমেলস কেইটামান লাগিব যেগিটাত আমাৰ এটা ইনভেষ্টমেন্ট আছে তাত আমাক এটা শেড লাগিব হেতুত আমাৰ এটা ইনভেষ্টমেন্ট আছে তাৰ পিছত আমাক মোটামুটি আমাক এটা ৰানৱে লাগে মানে আমাক 6 মাহৰ কাৰণে যেনেবা আমাক দানা লাগিব যেটো আমি মানে প্ৰথম অৱস্থাত যেহেতু আমি নাজানো কামটো তো সেই ক্ষেত্ৰত আমাক এটা এনেকুৱা লাগিব আমাক সেইখিনি কাৰণেও এটা ইনভেষ্টমেন্ট বা আমাক এটা পইচা এটা দৰকাৰ হ'ব যত আমি ইমান দিনৰ কাৰণে এটা অমুকটো এটা পিৰিয়ডৰ কাৰণে আমি দানাখিনি যাতে আমাৰ এভেইলেবিলিটি থাকে আমাৰ ষ্টক যাতে থাকে সো তাৰ পিছতে আমি ডেইৰীত লাহে লাহে কামটো শিকি যাম দুজনী এজনী গৰুৰে আৰম্ভণি কৰিম আমি লোকেল মানে আমাৰ ইণ্ডিয়ান ব্ৰিডও লব পাৰো বা আমি জাৰ্সি এইচএফও লব পাৰো মই পাৰ্সোনালি ভাবো আমি জাৰ্সি গৰুৰে আৰম্ভণি কৰিব পাৰো কোনবা খুনালি আছে ঘৰত খুনালিৰেও কৰিব পাৰে এজনী খুনালি এজনী জাৰ্সি আনিলে আৰু তেনেকৈ আৰম্ভণি কৰিলে তাৰ পিছতে হৈ গল ইয়াৰ লগত আহা ৰিস্কবোৰ গৰু এটা হাই মানে ইনভেষ্টমেন্টৰ বস্তু হয় এনিমেল হয় কেপিটেল ইনভেষ্টমেন্টটো বেছি হয় গতিকে যদি বেমাৰ আজাৰ হয় কিবা কাৰণত গৰুটো মৰে তেতিয়া হলে আমাৰ এটা ডাঙৰ লছ হৈ যায় গতিকে হেতু এটা ডাঙৰ ৰিস্ক যে মানে বেমাৰ আজাৰৰ লগত যেটো মানে মৰ্টেলিটিৰ যেটো সিনাৰিও থাকে হেতুত গৰুটো এটা ডাঙৰ লছ মানে হৈ যাব পাৰে গৰু ক্ষেত্ৰখনত সেকেন্ডলি মানে ওভাৰঅল বেমাৰ আজাৰটোই আপোনাৰ ফাৰ্মখনত লছ ক্ৰিয়েট কৰিব পাৰে কাৰণ ডেইলি এটা মেডিসিন কষ্ট থাকিল আৰু হেতু লাষ্টত গৈ যদি মৰি যায় তেতিয়াটো মানে গোটে এনিমেলটো গুছি যায় সেকেন্ডলি হৈ গল মানে মাৰ্কেট ফ্লাকচুৱেচনৰ কথাটো মানে গাখীৰৰ দাম আপ ডাউন বা গাখীৰ বিক্ৰীৰ জায়গা এটা ভালকে নোহোৱাটো গতিকে ফাৰ্মখন কৰা আগতে আমি এইবোৰ বস্তু চোৱাটো বহুত দৰকাৰ আমি আগতে কিছুমান ফাৰ্মত ভিজিট কৰি এটা ডেইৰী ট্ৰেইনিং লৈ বা যেনেকে পাৰো আমি কিছু মানে ইনফৰমেশন লৈ লব লাগে ইউটিউবৰ ভিডিও কেইটামান চালেই যে আমাৰ ডেইৰীৰ আমি সব জানা হৈ গলো তেনেকুৱা নহয় ইউটিউবৰ ভিডিও চাই পেলাই আপোনালোকে ফাৰ্ম আৰম্ভ নকৰিব এটো মোৰ পাৰ্সোনেল সাজেশন আমি একদম জাগাত গৈ চাব লাগে ক্যামেৰা আগত মানুহে 10টা কথা কয় আমি একচুয়ালি জাগাত গৈ চাব লাগে ৰিয়েলিটি কি হৈ আছে কেনেকৈ দানা দিছে কেনেকৈ ৰাখিছে কেনেকৈ ওভাৰঅল হিতক মানে পু পালন দিছে গতিকে আমি সেইবোৰ বস্তু জানা দৰকাৰ ডেইৰীটো এটা ভাল সেক্টৰ যদি আপুনি কামটো শিকে গতিকে মোটামুটি এবছৰ সময় আমি এটলিষ্ট এবছৰ মিনিমাম এবছৰ আমি শিকুতে লগাব লাগে আৰু আমি এজনী বা দুজনী গৰু ম্যাক্সিমাম আমি যদি পইচা আছে দুজনী কৰক নহলে এজনী কৰিলেও কথা নাই এজনী গৰু ৰাখক
আৰু সিহঁতৰ লগত মানে কামটো শিকি লওক প্ৰথমতে ৰাতিপুৱাই উঠিব লাগিব গৰুত কি ৱৰ্কলোডটো বেছি ৰাতিপুৱাই উঠিলে শুই থাকিব নোৱাৰে মানে ৰাতিপুৱাই উঠিব লাগিব সিহঁতক চাফা চিকুণ কৰিলে তাৰপিছত খিৰালে আৰু মিল্কিঙৰ কামটো অলপ স্কিলফুল হয় চবেই কৰিব নোৱাৰে চবেই খিৰাব নাজানে গতিকে খিৰোৱাটো এটা স্কিল থকা কাম তো মানুহজনো স্কিল হ'ব লাগিব আপুনি নিজে জানিব লাগিব নহ'লে মানুহজনে জানিব লাগিব যোনে খিৰায় পৰিয়ালটোৰ ভিতৰত লাগিব লাগিব চবেই তেতিয়া আপুনি কাম কৰা মানুহ ৰাখিব নালাগে তেনেকৈ আপোনাৰ পইচা এটা বাচি যাব চ' অভাৰঅল মানে ডেইৰী এটা ভাল চেক্টৰ কিন্তু কামটো জানাটো খুবেই দৰকাৰ আৰু এটা মানে হাই ৱৰ্কলোডৰ কাম হয় ডেইলি কাম কৰিব লাগিব মানে সিহঁতৰ লগত লাগি থাকিব লাগে এইফালে আমাৰ গাইবোৰ আছে গৰু কেইজনী আছে যিকেইজনী বৰ্তমান মিল্কিঙত আছে এইফালে আমাৰ এই দুজনী মই এইফালে দেখাই দিছোঁ এই দুজনী আমাৰ ঘৰৰ হেফাৰ চ' আৰু এটা বস্তু হয় কি কেতিয়াবা আপোনাৰ ঘৰৰ পোৱালিবোৰ বা গাইজনী আপোনাৰ এআই কৰিলে ক্ৰছ নহ'ব পাৰে তো তেনেকুৱা ধৰণৰ কিছুমান কমপ্লিকেশ্যন কেতিয়াবা আহি যায় যদি ক্ৰছ নহয় সময়ত পোৱালি নিদিয়ে গাখীৰ নিদিলে আপোনাৰ ফাৰ্মখন নচলে গতিকে সেইবোৰ বস্তু থাকে চ' আল্টিমেটলি কামটো শিকা এটা বৰ মানে শিকিব লগা এটা বস্তু আছে মানে কামটো কৰাৰ আগতে চ' কামটো যদি নিশিকাকৈ কৰে তেতিয়াহ'লে বহুত মানে প্ৰব্লেমছ আহি যাব পাৰে আৰু ইমান বছৰে কৰাৰ পিছতো মই মানে দেখোঁ যে সদায় এটা কিবা নহয় কিবা এটা শিকিব লগা হৈ থাকে এইফালে এজনী আমাৰ গিৰ আৰু জাৰ্চিৰ পোৱালি তো যদি চব ঠিকে থাকে তেতিয়াহ'লে তাইক মই গিৰ বেজি দি এইবাৰ এয়াই কৰাম তেতিয়া চাম কোৱালিটি কেনেকুৱা হয় পোৱালি কেনেকুৱা হয় আমাৰ প্ৰথমটো এইটো গিৰৰ পোৱালি হৈছিল ঘৰত মানে গিৰ আৰু জাৰ্চি ক্ৰছৰ পোৱালি আৰু এইফালে তাই সৰু অলপ তাই বহি আছে HF-ৰ পোৱালি হয় চ' এইবিলাক যেতিয়া পোৱালি হয় তেতিয়াও মানে কিছুমান কথা থাকে মানে গাইজনীক কেনেকৈ পোৱালি হোৱাৰ পিছত জলখন পৰিব মানে আল্টিমেটলি বাৰু মই ইমান ডিটেইলত নাযাওঁ এতিয়া মই ডেইৰী ফাৰ্মিঙৰ চিৰিজত সেইবিলাক কথা পাতিছোঁ আইবাটনত এৰি দিম তাতে আমি মানে অভাৰঅল গাইজনী একদম মানে গাখীৰ খিৰোৱা পোৱালি দিয়া চব গোটেইখিনি অভাৰঅল কেয়াৰ আমি ল'ব লগা হয় গতিকে ডেইৰীটো এটা কেপিটেল ইনটেনচিভ আৰু লেবাৰ ইনটেনচিভ কাম হয় লাগিব লাগে ৰিস্কটো বেছি বাট ৰিটাৰ্ণছো আছে আমি যদি মাৰ্কেটখন বনাই ল'ব পাৰোঁ দেন ইটছ এ ৰিয়েলি প্ৰফিটেবল ভেঞ্চাৰ 2 নম্বৰতে আমি কথা পাতিম গোট ফাৰ্মিঙৰ ওপৰত গোট ফাৰ্মিঙত কম্পেৰেটিভলি ডেইৰী ফাৰ্মিঙতকৈ কম ইনভেষ্টমেণ্ট লাগে আপুনি কম ইনভেষ্টমেণ্টেৰেও আৰম্ভণি কৰিব পাৰিব 5জনী মাইকী এটা মতা 5+1 ছেটআপ এটাত আমি আৰম্ভণি কৰিব পাৰোঁ যিকোনো ব্ৰিড এটা লওক কোনো কথা নাই তেনেকুৱা ধৰণৰ আপুনি লোকেল লয় বা কিবা বেলেগ ক্ৰছ ব্ৰিড লয় বা পিয়ৰ ব্ৰিডত গুচি যায় সেইটো নিজৰ কথা মই ছাজেষ্ট কৰোঁ প্ৰথমতে লোকেল ব্ৰিডেৰে কৰিলে আমাৰ কি হয় এক্সপিৰিয়েঞ্চটো ভাল হয় সোনকালে আমি কৰিব পাৰোঁ আৰু লোকেল ব্ৰিডত সিহঁতৰ ইমিউনিটি ছিষ্টেমটো যিহেতু ষ্ট্ৰং আমাৰ লোকেল ব্ৰিড হয় সিহঁতৰ সোনকালে যিটো ৰিপ্ৰডাক্টিভ চাইকেল সেইটোও ফাষ্ট হয় গতিকে গোটেইবোৰ দিশ লাৰ্ণাৰ হিচাপে ফাৰ্ষ্টতে লোকেল ব্ৰিড কৰিব পাৰে বাট ষ্টিল আমি যিটো ব্ৰিড লওঁ সেইটো ল'ব পাৰোঁ আৰু গোট ফাৰ্মিঙত মই দেখিছোঁ কম্পেৰেটিভলি ৰিস্কটো কম হয় কেপিটেল ইনভেষ্টমেণ্টটো এনেকুৱা যদি আপোনাৰ মোটামুটি 1 লাখ টকাৰ ভিতৰত আপুনি মানে এটা ছেটআপ বনাই ল'ব পাৰে ঘৰ আৰু ছাগলী ইভেন তাৰ কমতো পাৰিব 50,000 টকাটো হৈ যাব কিন্তু কি হয় মানে মোটামুটি 1 লাখ টকা এটা থাকিলে আমাৰ এটা ভাল আমি ছেটআপ এটা বনাই ল'ব পাৰোঁ চ' 50,000 to 1 লাখৰ ভিতৰত আমি আৰামছে কৰিব পাৰোঁ আৰু যদি তাতকৈ কমত কৰিব বিচাৰে তেতিয়াও কৰিব পাৰে কিন্তু যদি আমি এটা বেঞ্চমাৰ্ক ধৰোঁ আমি যদি এটা লেভেল ধৰোঁ তেতিয়াহ'লে 50,000 to 1 লাখৰ ভিতৰত আমি আৰম্ভণি কৰিব পাৰোঁ ইয়াৰ ভিতৰত আমি সিহঁতৰ ফিডৰ ব্যৱস্থাও কৰিব লাগিব ফিডৰ ক্ষেত্ৰত আমি সিহঁতক ঘাঁহ দিব লাগিব যদি আপোনাৰ বন্ধ পদ্ধতিত ৰাখে মই তলত থৈ দিওঁ এতিয়া যদি বন্ধ পদ্ধতিত ৰাখে তেতিয়াহ'লে আমাক ঘাঁহ লাগিবই নেপিয়াৰ লাগিব আৰু যিকোনো ধৰণৰ আমি ৰোৱা ঘাঁহ আমি লগাই ল'ব লাগিব ছেকেণ্ড আমি সিহঁতক অলপ ফিড দিব পাৰিলে ভাল গতিকে ফিডৰ ব্যৱস্থাও কৰিব লাগে মাকৈ এটা ভাল ফিড হয় আমি সিহঁতক পাৰ্চনেলি আমিতো বিয়াৰ ৱেষ্টটো দিওঁ আৰু গৰু দানাও দিওঁ গতিকে তেনেকৈ ধৰণকে আমি এটা মানে বনাই ল'ব লাগিব প্লেনিং এটা সেই ক্ষেত্ৰত মানে ছাগলীত মই দেখিছোঁ গাহৰি বা গৰু তুলনাত কম্পেৰেটিভলি আৰু ৰিস্কটো কম হয় তাৰ উপৰি যদি ঘৰটো ভালকৈ প্লেন কৰি বনোৱা যায় খাদ্যৰ কাৰণে সিহঁতক ভালকৈ মানে প্লেনটো কৰা যায় বা যিখিনি সিহঁতক দৰকাৰ হ'ব মানে সিহঁতৰ ওপৰত যিখিনি খাদ্যৰ ক্ষেত্ৰত যিখিনি ইনভেষ্টমেণ্ট হ'ব সেইখিনি প্লেনিংটো কৰিলে আমি ছাগলীটো কম মূলধনেৰে আৰম্ভণি কৰিব পাৰোঁ বাট কথাটো এনেকুৱা যে ছাগলীত ৰিটাৰ্ণছবোৰ আহোঁতে অলপ সময় লাগে ছাগলীত মোটামুটি 1.5 বছৰৰ পৰা 2 বছৰ সময় এটা লাগে আমি ভাল পোৱালিৰ প্ৰডাকশ্যন কৰিব লাগিব আৰু ভাল খাহীৰ প্ৰডাকশ্যন কৰিব লাগিব এই দুটা গ'ল লৈ যদি আমি কৰোঁ তেতিয়াহ'লে ছাগলীত লাভ আছে আৰু আমাক বাছ ধৈৰ্য্য দৰকাৰ আৰু ঘৰটো বনাওঁতে আমি কিছুমান বস্তু চাব লাগিব চাফ চিকুণতাটো চাব লাগিব যদি হাইজিন ঠিকে আছে তেতিয়াহ'লে বেমাৰ আজাৰ ছাগলীৰ ক্ষেত্ৰত কমেই হ'ব আমি ভেকচিনখিনি কৰাব লাগিব আমি সিহঁতৰ চাফ চিকুণতাটো চাব লাগিব খাদ্য ভালকৈ দিব লাগিব পেলু দৰৱ দিব লাগিব এনেকুৱা ধৰণৰ কিছুমান বেছিক কথা থাকে সেইখিনি যদি আমি ভালকৈ কৰোঁ
আৰু কম মানে এনিমেলছ দি আৰম্ভ কৰোঁ, সৰু ছেটআপে দি আৰম্ভ কৰোঁ, মই ভাবোঁ ছাগলী এটা ধুনীয়া ছেক্টৰ হয় যিটো আমি কৰিব পাৰোঁ। মোৰ যদি পাৰ্চনেল কৈ যদি কোনোবাই মোক সোধে তেতিয়াহ'লে মই ছাগলীটোক মানে এটা ওপৰৰ পজিশ্যনে দিম, মানে এই যিটো লিষ্টখনত আমি ছাগলীক মই ওপৰতে ৰাখিব বিচাৰিছোঁ, মানে যদি কোনোবাই আৰম্ভণি কৰিব বিচাৰিছে। থাৰ্ড হৈ গ'ল গাহৰি ছেক্টৰটো। বৰ্তমান গাহৰি ফাৰ্মখন আমাৰ বন্ধ হৈ আছে, আপোনালোকে জানে অলৰেডি, যিখিনি মানুহে মোৰ ভিডিঅ'খিনি চাই আছে। গাহৰি ক্ষেত্ৰখন খুবেই ভাল আছিলে, পিক ফাৰ্মিংটো এটা অভাৰঅল ধুনীয়া প্ৰফিটেবল ভেঞ্চাৰ আছিলে। কিন্তু বৰ্তমান অসমত বা অভাৰঅল যিটো আফ্ৰিকান চুৱাইন ফিভাৰৰ যিটো প্ৰব্লেম চলি আছে, সেইটো কাৰণে গাহৰিটো খুবেই এটা মানে আনষ্টেবল হৈ আছে এই ছেক্টৰটো, আৰু ছাষ্টেইনেবল একেবাৰে নোহোৱাৰ নিচিনা হৈছে। কাৰণ আমি গাহৰিটো আনি মানে গাহৰি ছেটআপটো বনাই লৈ ফাৰ্মখন কৰি থাকোঁ, আৰু হঠাৎ এদিন আফ্ৰিকান চুৱাইন ফিভাৰ হয় গোটেই গাহৰিখিনি মৰি যায়। গতিকে যিখিনি মানুহে বৰ্তমান পিক ফাৰ্মিং কৰি আছে তেওঁলোকৰ মনতো এটা সদায় ভয় থাকে যে কোন সময়ত বেমাৰটো লাগি যাব পাৰে, আৰু মানে কিবা এটা লাকত বা কিবা এটা ভাগ্যত ফাৰ্মখন চলি থাকে, তাৰ মাজতে বহুতৰ ফাৰ্মবিলাক নষ্ট হৈ গৈছে, আৰু মানে গাহৰিখিনি মৰি যায় আৰু ফাৰ্মখন বন্ধ হৈ যায়। গতিকে গাহৰি ফাৰ্মিঙৰ টপিকটোত কি হয়, মানে একচুৱেলি আমি যেতিয়া কৰি আছিলোঁ তেতিয়া আমি মোটামুটি এটা পোৱালি আমি 6,500-6,000 মানত চেল কৰি আছিলোঁ, যিটো 1.5 মাহৰ পৰা 2 মাহৰ পোৱালি আছিলে। এটা খুবেই ভাল ভেঞ্চাৰ আছিলে, কাৰণ সিহঁতৰ যিটো ফিডৰ পৰা মানে সিহঁতৰ যিটো ৰেচিঅ'টো, মানে গ্ৰ'থৰ ৰেচিঅ'টো, FCRটো, সেইটো খুবেই ভাল আছিলে, আৰু সোনকালে ডাঙৰ হয়, অলপ দানা খালে মানে ৱেইট লৈ লয়। চ' এনিমেলটো আৰু অভাৰঅল যিহেতু নৰ্থ ইষ্টত মাৰ্কেটো বহুত ভাল, আমাৰ মাংসৰ মাৰ্কেটটো খুব ভাল গাহৰিৰ, কিন্তু বেমাৰটোৰ কাৰণে ছাষ্টেইনেবিলিটি নোহোৱা এটা ভেঞ্চাৰ হৈ গৈছে। চ' সেই ক্ষেত্ৰত মই ক'ম যে যোনে কৰি আছে তেওঁলোকে বায়'ছিকিউৰিটিটো খুবেই ষ্ট্ৰং কৰি থাকক। পাৰ্চনেলি এইবছৰ মোৰো খুবেই মন আছিলে, আমাৰো মন আছিলে কৰিবলৈ, কিন্তু একদম ওচৰে পাজৰে আমাৰ ডেইলি আমি মানে ফাৰ্মবোৰ বন্ধ হৈ যোৱা বা কাৰোবাৰ যদি কমকৈ গাহৰি আছে সেইবোৰ মৰি থকা খবৰবোৰ পাই থাকোঁ। আৰু ছাগলী বৰ্তমান আমাৰ আছে, ছাগলীবোৰ কেতিয়াবা বাহিৰতো যায় বা বহুত মানুহ আহে। চ' এই বায়'ছিকিউৰিটিটো যে সদায় যে মানে ইমানেই ষ্ট্ৰং থাকিব সেইটো মানে এটা কিবা সাহস এটা অহা নাই কাৰণে বৰ্তমানলৈ আৰম্ভ কৰা নাই। ইচ্ছা কিন্তু আছে যে আগন্তুক দিনত আমি পিক ফাৰ্মিংটো আকৌ ষ্টাৰ্ট কৰিম, কিন্তু বৰ্তমান সময়ত মই ভাবোঁ পিক ফাৰ্মিংটো নকৰিলেই ভাল, কাৰণ এইটো এটা মানে এজ এ বিগিনাৰটো একেবাৰে নকৰা ভাল, কাৰণ আনষ্টেবল হৈ আছে, একেবাৰে ষ্টেবল নহয় এই ছেক্টৰটো, আৰু ভাল যদি ভাল, আৰু বেয়া হ'লে একেবাৰে বেয়া হৈ যাব পাৰে, ৰাতিটোৰ ভিতৰতে আপোনাৰ ফাৰ্মখন নষ্ট হৈ যাব পাৰে। বহুতৰ প্ৰেগনেণ্ট গাহৰি থাকে, মানে গোটেই ছেটআপ থাকে, আমাৰ দৰে বহুতৰ ফাৰ্ম সেনেকুৱা নষ্ট হৈছে। আমি আমাৰ সময়ত চৰকাৰী মানে ফাণ্ডটো পাইছিলোঁ, কিন্তু বৰ্তমান বহুতৰ শুনিছোঁ যে মানে একো ফাণ্ড তেওঁলোকে পোৱা নাই। আৰু গাহৰি কি কৰে, আৰু এটা বস্তু গণ্ডগোল কি হয়, যাৰ কমকৈ গাহৰি থাকে বা নৰ্মেলি মানে যাৰ বেমাৰ লাগিছে, তেওঁলোকে কি কৰে, যিকেইটা বেমাৰ লাগিল মৰিল, আৰু যিখিনি থাকি গৈছে সেইবোৰ মানে বিক্ৰী কৰি দিয়ে কম দামত, আৰু বেমাৰটো তেনেকৈ মানে মাংসৰ জৰিয়তে বেমাৰটো বিয়পিয়ে থাকে। চ' সেইকাৰণে আমাৰ মাংসৰ বজাৰখনতো যিহেতু মানে এই বেমাৰী গাহৰিটো আহি থাকে, এই বেমাৰটো বন্ধ নহয় বা শেষ নহয়, তাৰ পৰা আকৌ বিয়পি আপোনাৰ ভাল ফাৰ্মবিলাকত গুচি যায়। গতিকে মই ভাবোঁ গাহৰিটোত আৰু বহুত কথা পাতি আমি একচুৱেলি লাভ নাই। ইনভেষ্টমেণ্ট ইমানো বেছি নহয়, ডেইৰীতকৈ কম, ছাগলীতকৈ অলপ বেছি, কিন্তু মানে এইফালে চাওক আমাৰ এতিয়া শ্বেডটো বৰ্তমান এনেই আছে, মন গৈছে কৰিবলৈ, কিন্তু বৰ্তমানলৈকে সেইখিনি সাহস কৰিব পৰা নাই। চাওঁ আগন্তুক দিনত, নাজানো ফাৰ্ম হিচাপে কিমান ডাঙৰ কৰিব পাৰিম, কিন্তু এনেই সৰুকৈ এটা মানে সৰুকৈ ছেটআপ এটা কৰিবলৈ মন আছে। আগন্তুক দিনত কৰিলে নিশ্চয় দেখাম আপোনালোকক, আৰু কেনেকৈ আমি তেতিয়া আকৌ কৰি যাওঁ বস্তুবোৰ সেইবোৰ কথা দেখুৱাম। কিন্তু পিক ফাৰ্মিং এজ এ হোল মই বৰ্তমান একদম লাষ্টত বটমত ৰাখিম। পিক ফাৰ্মিংটো কৰাৰ ক্ষেত্ৰত এজ এ বিগিনাৰটো একেবাৰে কৰিব নালাগে। লাষ্টলি হৈ গ'ল পল্ট্ৰি ছেক্টৰটো। যদি কম সময়ত আমাক কম ইনভেষ্টমেণ্টেৰে যদি ৰিটাৰ্ণছ লাগে তেতিয়াহ'লে আমি পল্ট্ৰিটো কৰিব পাৰোঁ। আমি লোকেল মুৰ্গী পুহিব পাৰোঁ, নহ'লে আমি লেয়াৰ কৰিব পাৰোঁ, আৰু নহ'লে ব্ৰইলাৰটো নৰ্মেলি মানুহে কৰিয়ে আছে। মই মেইনলি লোকেল বা লেয়াৰৰ কথাটো ক'ম। কি হয়, আমি 500 বা 1000 মুৰ্গীলৈকে আমি কৰিব পাৰোঁ এজ এ বিগিনাৰ, আমি আৰম্ভণি কৰিব পাৰোঁ, আৰু মোটামুটি মানে 5 মাহত আমি কণী পাই যাওঁ। তাৰপিছত আমি দানা কেনেকৈ দিওঁ সিহঁতক বা খৰচটো কেনেকৈ কমাওঁ সেইটো আমাৰ নিজৰ ওপৰত। আমি প্ৰথম অৱস্থাত সৰু থাকোঁতে সিহঁতক ব্ৰইলাৰ ষ্টাৰ্টাৰ দিব পাৰোঁ, মানে ব্ৰইলাৰ ষ্টাৰ্টাৰ দিব পাৰোঁ। তাৰপিছত অলপ যেতিয়া গ্ৰ'ৱাৰ ষ্টেজত আহি যাব তেতিয়া আমি সিহঁতক কম দামত ভালদৰে খুৱাই যেনেকৈ ৰাখিব পাৰোঁ সেইটো আমাৰ নিজৰ কথা। আমি বেকয়াৰ্ড ফাৰ্মিং কৰিব পাৰোঁ, মানে কি হয়, আমি এটাইম দানা দি সিহঁতক খুলি দিলোঁ এটা বন্ধ এৰিয়াৰ মাজত, যেনেকৈ আমি আগতে মোৰ ভিডিঅ' কিছুমান আছে, আপোনালোকে সেইটো মোৰ চেনেলত চাব পাৰে, তাতে আমি দেখুৱাইছিলোঁ। বৰ্তমান পল্ট্ৰি আমি কৰি থকা নাই এইকাৰণেই, কাৰণ কেইবাটাও মাল্টিপল কাম কৰিব গ'লে একচুৱেলি কামবোৰ ভাল নহয়। চ' সেইকাৰণে মানে মই বৰ্তমানে পল্ট্ৰি কৰি থকা নাই। আমি বৰ্তমানে এটা যিকোনো ধৰণৰ মানে দুটা কাম ভালকৈ কৰি তাৰপিছত আকৌ এটা 3 নম্বৰলৈকে যাম বুলি ভাবিছোঁ। চ' সেইকাৰণে পল্ট্ৰিত কি হয়, মানে কম খৰচত কম ইনভেষ্টমেণ্টেৰে কৰিব পৰা বিজনেছ আমি নিশ্চয় কৰিব পাৰোঁ, কিন্তু ভাল পোৱালি ল'ব লাগিব, আৰু আমি সিহঁতক য'ত ৰাখিম
সেইটো বস্তু ভালকে ঘৰটো বনাই ল'ব লাগিব, শেডটো বনাই ল'ব লাগিব আৰু মানে কেজটো আৰু লিটাৰ মেনেজমেণ্টটো ভাল হ'ব লাগে। আল্টিমেটলি লাইভষ্টকত কি হয়, চাফ চিকুণতাটো এটা বহুত ডাঙৰ ফেক্টৰ। পোল্ট্ৰি যদি কৰিব বিচাৰে তেতিয়াহ'লে ভালদৰে কেইখনমান ফাৰ্ম ঘূৰি ল'ব লাগিব আৰু বিক্ৰী জেগাবোৰ আমি চাই ল'ব লাগিব। যিকোনো এটা লাইভষ্টক বিজনেছত আমি বিজনেছটো কৰাৰ যিখিনি ৰিচাৰ্চ কৰিম তাৰ মাজতে আমাৰ যিটো বিক্ৰী জেগা সেইটো আমি জানি লোৱাটো দৰকাৰ। আমি ভালকৈ বিচাৰি সেইটো ৰিচাৰ্চটো কৰি লোৱাটো দৰকাৰ। চ' পোল্ট্ৰিৰ ক্ষেত্ৰত ৰিস্কটো কম, যদি ইভেন মৰ্টেলিটি হ'বই পোল্ট্ৰিত অলপ হ'লেও, কিন্তু কি হয় মানে সৰু বস্তু হয়, খৰচটো কম হয়, গতিকে আমি মানে কম মূলধনেৰে কৰিব পাৰোঁ। চ' মোটামুটি আই থিংক খুব কমতে আমি 10-20 হাজাৰ টকাটো ইভেন মানে আমি নিজৰ এটলিষ্ট মুৰ্গীখিনি আমি জমা কৰি আমি আনি ল'ব পাৰোঁ। তাৰপিছত আমি ঘৰত অলপ খৰচ হ'ব, তো 50 হাজাৰমান টকাৰ ভিতৰত আই থিংক এটা পোল্ট্ৰি ছেটআপ এটা আমাৰ হৈ যায়, এটা এক্সপিৰিয়েঞ্চ ল'বলৈ। কমাৰ্চিয়েল ফাৰ্মিং বুলি মই নকওঁ, এইটো মানে ডাঙৰ স্কেলত নহয়, কিন্তু কামটো শিকিবলৈ আমি নিশ্চয় পোল্ট্ৰিৰে আৰম্ভণি কৰিব পাৰোঁ। বাট এইটো এনেকুৱা কথা যে মানে পোল্ট্ৰিটো এটা বেলেগ বস্তু আৰু যিখিনি আমাৰ মানে গৰু ছাগলী গাহৰি হ'ল সেইটো এটা বেলেগ বস্তু কমপ্লিটলি। এটা এক্সপিৰিয়েঞ্চ ল'বলৈ পোল্ট্ৰি কৰা ঠিকে আছে, কিন্তু ডেইৰীৰ এক্সপিৰিয়েঞ্চটো বা ছাগলীৰ এক্সপিৰিয়েঞ্চটো পোল্ট্ৰিয়ে দিব নোৱাৰে। সেইটো এটা বেলেগে ছেক্টৰ হৈ যায়, যিহেতু এনিমেলকেইটাই বেলেগ, কিন্তু গৰু বা ছাগলীৰ যিখিনি এক্সপিৰিয়েঞ্চ বা গাহৰিৰ যিখিনি এক্সপিৰিয়েঞ্চ সেইখিনি অলপ চিমিলাৰ আপোনালোকে পাব। চ' অভাৰঅল এইখিনি কথা আছিলে। আৰু ইয়াৰ লগতে এটা কথা কি, বহুতে জব কৰি আছে আৰু তেওঁলোকে বিচাৰিছে জবটো এৰি পেলাই আহিবলৈ। মই কেতিয়াও ছাজেষ্ট নকৰোঁ সেইটো, জবটো এৰিব নালাগে, জবটো কৰি থাকক। লাইভষ্টকৰ ফিল্ডটো খুবেই ৰিস্কি, খুবেই মানে আনচাৰ্টিনিটিৰে ভৰা। ভাল হ'লে খুবেই ভাল আৰু বেয়া হ'লে খুবেই বেয়া। গতিকে আমি জবটো এৰিব নালাগে, আমি জব কৰি থাকোঁ, ছাইড বাই ছাইড আমি এটা সৰুকৈ ছেটআপ এটা বনাই লওঁ আৰু আমি এজ এ হবি কৰোঁ, মানে লাহে লাহে কামটো শিকিবলৈ কৰোঁ। তাৰ মাজত আমি বহুতো ফাৰ্ম ভিজিট কৰিম, আমি ট্ৰেইনিং ল'ম, আমি ৰিয়েল লাইফ চিনাৰিঅ'বোৰ চাম, কেনেকুৱা ধৰণৰ সিহঁতৰ একচুৱেলি কি হয় প্ৰব্লেমছবোৰ। তাৰপিছত আমি লাহেকৈ আমি যেতিয়া এটা সময় হ'ব, মানে মোটামুটি 5 ইয়াৰ্ছমান আপুনি জবো কৰি থাকক আৰু এইটো কামো কৰি থাকক। মই জানো অলপ ক'বলৈ মানে কি হয়, ক'বলৈ সহজ কিন্তু কৰোঁতে দিগদাৰ হয় কিছুমান। জব কৰি পেলাই এইটোত সময় কেনেকৈ দিব, কিন্তু সেইকাৰণে তাৰ মাজতে আমাক মানে ফেমিলি ছাপৰ্টটো দৰকাৰ হৈ যায়। লাইভষ্টক ফাৰ্মিঙত ফেমিলি ছাপৰ্টটো খুবেই দৰকাৰ। যিকোনো ফাৰ্মিং কৰোঁতে ফেমিলি ছাপৰ্ট থাকিলে আপুনি মানে চাকৰি কৰিলে আৰু ইফালে আপুনি অলপ ইনভেষ্টমেণ্ট কৰি থাকিলে, পইচাটো দি, দৰমহাটো দি, আৰু লগতে কোনোবাই আপোনাৰ ফাৰ্মখন মানে পৰিয়ালৰ মানুহে আপোনাৰ চাইও থাকিলে আৰু নিজেও অলপ চাই ল'লে। তো সেনেকৈ আমি কৰিব পাৰোঁ। আৰু বিগিনাৰ হিচাপেও মই কম যে মানে যদি বিগিনাৰ হিচাপে একেবাৰে মানে চাকৰিও নাই আপোনাৰ, পঢ়ি আছে এতিয়া, মানে আমাৰ নতুন জেনেৰেশ্যনৰ আছে যিখিনি কৰিব বিচাৰিছে, তেওঁলোকে কৰক, কিন্তু এইটোৰ পৰা যে ঘৰ চলিব সেইটো ভাবি পেলাই নাহিব নালাগে। মোটামুটি 2 বছৰ টাইম শিকোঁতে কৰোঁতে পৰি উঠি আকৌ মানে বস্তুটো ধৰোঁতে সময় লাগি যায়। গতিকে সেইখিনি সময় ভাবিব লাগিব যে যেনেকৈ আমি এটা পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন কৰি থাকোঁ, ঠিক তেনেদৰে আমি মানে এইটো কামতো লাগি আছোঁ আৰু ইয়াৰ মাজতো বহুত মানে আপ ডাউনছ থাকিব। চ' থুলমূলকৈ অভাৰঅল ভিডিঅ'ত এইখিনিয়ে কথা আছিলে। আৰু মানে বহুতে প্ৰশ্ন সোধে যে প্ৰফিট হয় নে নহয়, বা লাভ আছে নে নাই, হ'বনে, কৰিম নে, বহুতৰ খুব হেঁপাহো থাকে। কিন্তু কি হয়, বস্তুবোৰ কৰোঁতে বিজনেছ অভাৰঅল মানে এটা ৰিস্কি ছাইড হয়। মানে বিজনেছটো ভাল হওঁতে সময় লাগে, ধৈৰ্য বহুত দৰকাৰ, আৰু এটা কৰা ভুলকে দুবাৰ কৰিব নালাগে। তাৰ উপৰি লাইভষ্টকৰ বিজনেছটো আৰু ৰিস্কি, কাৰণ আমি জীৱ জন্তুৰ লগত আমি ডিল কৰি থাকোঁ ডেইলি। চ' সিহঁতৰ বেমাৰ আজাৰ হৈ থাকিব পাৰে, আমি কামটো নাজানিলে আমাৰ লছো হ'ব। গতিকে কামটো জানক, আৰু তাৰপিছত আফটাৰ আ চাৰ্টেন পিৰিয়ড অফ টাইম আমি যেতিয়া কামটো একেবাৰে শিকি যাম, মানে আমি দেখা পোৱাৰ লগে লগে যেতিয়া বুজি পাম যে অমুকটো বেমাৰ হৈছে বা অমুকটো কাম কৰিব লাগিব এই মুহূৰ্তত তেতিয়া আমি সেই বস্তুটো, সেই ফাইন মোমেণ্টটো পামগৈ যে আমি একদম মানে এইটোৰ ওপৰত আহি যাব পাৰোঁ। আৰু তো তেতিয়ালৈকে আপোনালোকে এইটো ছাইড বাই ছাইড কৰি থাকক, লাহে লাহে কৰি থাকক, আৰু শিকি তাৰপিছত আগবাঢ়ক, আৰু একেদিনাখনেই জাপ মাৰি আহি যাব নালাগে, ডাঙৰ ইনভেষ্টমেণ্ট কৰি দিব নালাগে। এইখিনি আছিলে অভাৰঅল ভিডিঅ'টোত। আশা কৰিছোঁ আপোনালোকে ভিডিঅ' চাই ভাল পাইছে। আৰু যদি কিবা ডিটেইল প্ৰত্যেকটা বিষয়ত যদি কিবা কুৱেশ্যন আছে, কিবা যদি কমেণ্টছ আছে, আপোনালোকে মোক তলত জনাব। আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ' চাই ভাল পাইছে। যদি ভাল পাইছে লাইক কৰিবলৈ নাপাহৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু এটা লাইক কৰিব, মোৰ মনটো ভাল লাগে আৰু এনেকুৱা ধৰণৰ ভাল ভিডিঅ' বনাই যাবলৈ আগ্ৰহ পাওঁ আৰু অনুপ্ৰেৰণা পাওঁ। নমস্কাৰ, ধন্যবাদ।